নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে ৰিয়েল ফেক্স আছাম বন্ধুসকল মই বাক্সা আৰু বৰপেটা জিলাৰ ওপৰত ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ গতিকে যিসকলে নাই চোৱা আমাৰ ডেছক্ৰিপশ্যনত দি থোৱা প্লে'লিষ্টত গৈ আপোনালোকে চাব পাৰিব এইখিনিতে প্ৰথমতে আপোনালোকক এটা কথা স্পষ্টীকৰণ কৰি দিওঁ যে বৰপেটা জিলাৰ যি মই বৰপেটা জিলাত অসম বিধানসভাৰ ছটা সমষ্টিৰ কথা উল্লেখ কৰিছিলোঁ তাৰে পাটাচাৰকুছি আৰু ভৱানীপুৰ এই দুটা সমষ্টি বৰ্তমান বজালী জিলাৰ অন্তৰ্ভুক্ত পূৰ্বতেহে বৰপেটা জিলাত আছিলে এই কথাটো মই কমেণ্টতো পিন কৰি পিনি আপোনালোকক জনাই থৈছিলোঁ গতিকে এটা ভুল ইনফৰ্মেশ্যন যাতে নাযায় আপোনালোকে পাটাচাৰকুছি আৰু যিটো ভৱানীপুৰ এই দুটা সমষ্টি বৰ্তমান বজালী জিলাৰ সমষ্টি হয় গতিকে মই পুনৰ স্পষ্টীকৰণ দিছোঁ আপোনালোকক আৰু মই সেই ভিডিঅ'টো প্ৰাইভেট কৰি ৰাখিছোঁ সেই ভুলটো হোৱাৰ বাবে গতিকে যিসকলে বৰপেটা আৰু বাক্সা জিলাৰ সম্পৰ্কে ইতিমধ্যে চালে সকলো ঠিকে আছে কিন্তু এই এইটো এটা সৰু ভুল হৈ গৈছিলে গতিকে আপোনালোকে কাৰেকশ্যন কৰি ল'ব এতিয়া আহোঁ বিশ্বনাথ জিলা আজি আমি আলোচনা কৰিম বিশ্বনাথ জিলা বজালী জিলা আৰু বঙাইগাঁও জিলা আপোনালোকক পুনৰ কৈছোঁ মই এলফাবেটিকেলি ডিষ্ট্ৰিক্ট ৱাইজ আপোনালোকক ভিডিঅ'সমূহ দি থাকিম আৰু পৰাপক্ষত মই কালিলৈ ভিতৰত সকলো ডিষ্ট্ৰিক্ট কমপ্লিট কৰিবলৈ চাম মই ইতিমধ্যে বিভিন্ন ডিষ্ট্ৰিক্টৰ ওপৰত বনাই আছোঁ আৰু এই ডাটাসমূহ মই আছাম ইয়েৰ বুক আৰু যিখিনি আমাৰ ইণ্টাৰনেট আছে আৰু বিভিন্ন ধৰণৰ যিকে কিতাপৰ পৰা লৈছোঁ কোনো ধৰণৰ মোৰ প্ৰাথমিক তথ্য নহয় এইবিলাক গৌন তথ্যই হয় কেৱল মই আপোনালোকৰ সহায় হোৱাকৈ কথাখিনি উপস্থাপন কৰিছোঁ বিশ্বনাথ জিলাৰ দুহেজাৰ পোন্ধৰ চনত পোন্ধৰ আগষ্টত শোণিতপুৰ জিলাৰ বিশ্বনাথ আৰু গহপুৰৰ গহপুৰক মহকুমা সামৰি অসম চৰকাৰে বিশ্বনাথ নামেৰে এখন জিলা গঠন কৰা কথা ঘোষণা কৰে আৰু দুহেজাৰ ষোল্ল চনৰ এক মাৰ্চত বিশ্বনাথ চাৰিআলিক সদৰ হিচাপে লৈ বিশ্বনাথ জিলা গঠন হয় এটা আপোনালোকে জানিবলগীয়া কথা হৈছে মোনাবাৰী এছিয়াৰ ভিতৰত সৰ্ববৃহৎ চাহ বাগিচা যিখন এই বিশ্বনাথ জিলাতে অৱস্থিত আপোনালোকক যদি সোধে বিশ্বনাথ জিলাৰ যিসকল প্ৰাৰ্থী আছে যে এছিয়াৰ ভিতৰত আটাইতকৈ ডাঙৰ বাগিচাখনৰ নাম কি সৰ্ববৃহৎ চাহ বাগিচাখন আপোনালোকে ক'ব পাৰিব লাগিব আপোনালোকৰ নিজৰ জিলাত আছে মোনাবাৰী চাহ বাগিচা আৰু উদ্যোগৰ ভিতৰত ইয়াত চাহ উদ্যোগৰ লগতে বাঁহ বেতৰ বিভিন্ন উদ্যোগ দেখিবলৈ পোৱা যায় বিশ্বনাথ জিলাত আৰু পৰ্যটন স্থান বুলি ক'বলৈ হ'লে বিশ্বনাথ দেৱালয় আছে নাগ শংকৰ আছে শলালগড় আছে আৰু প্ৰতি বছৰে বহাগৰ দুই তাৰিখে বিশ্বনাথত সমাৰোহেৰে পালিত হয় গোসাঁই ফুৰোৱা উৎসৱ তদুপৰি শিৱৰাত্ৰিও উলহ মালহেৰে বিশ্বনাথ জিলাত পালন কৰা হয় কাৰণ যিটো আমাৰ শিৱ লিংগ আছে সেই লিংগটো সাধাৰণতে পানীত ডুব গৈ থাকে আৰু যেতিয়া ওলায় লিংগটো যেতিয়া পানীৰ পৰা ওলাই যায় তাক ভালদৰে পৰিষ্কাৰ কৰি সাধাৰণতে উৎসৱ পতা হয় আৰু শিৱৰাত্ৰিও যিহেতু ইয়াত শিৱ লিংগ আছে গতিকে বহুত উলহ মালহেৰে পালন কৰা হয় যিসকলে বিশ্বনাথ জিলাৰ পৰা চাই আছে আপোনালোকে কমেণ্ট কৰিব আৰু আপোনালোক কোন সমষ্টিৰ বা কোন ঠাই আপোনালোকে নিজৰ ঠাইসমূহ ক'ব আৰু আপোনালোকে কেৱল যে বিশ্বনাথ জিলাৰ প্ৰাৰ্থীসকলেই এই ভিডিঅ'টো চাব লাগিব এনেকুৱা নহয় আপোনালোকে ওচৰ চুবুৰীয়া পাঁচখনমান ডিষ্ট্ৰিক্ট চাই যাব ধৰক বিশ্বনাথৰ কাষৰ ওচৰে পাঁজৰে থকা শোণিতপুৰ জিলা এনেকুৱা যিবিলাক আছে আপোনালোকে সেইসকলেও চাই যাব আৰু নৈ উপনৈৰ ভিতৰত প্ৰধান নৈ হিচাপে ব্ৰহ্মপুত্ৰ আছে আৰু উপনৈ হিচাপে জীয়াভৰলি বুৰৈ বৰগাং বুঢ়ীগাং ঘিলাৰী ইত্যাদি এই বিশ্বনাথ জিলাত আছে আৰু বৰ্তমান যি অঞ্চলক বিশ্বনাথ বোলা হয় সেই অঞ্চলৰ পুৰণি নাম হ'ল শলা আৰু তাৰ পাছত জনাজাত হ'ল ন দুৱাৰ নামেৰে ন দুৱাৰ ইয়াৰ পুৰণি নাম আৰু হোলাও বিশ্বনাথৰ পুৰণি নাম আৰু বিশ্বনাথ ঘাট পৰ্যটকৰ বাবে অতি আকৰ্ষণীয় স্থান হয় বৰ্তমান ই কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভুক্ত বিশ্বনাথ ঘাটটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰে অন্তৰ্ভুক্ত হয় গতিকে আপোনালোকে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ ৰিলেটেডো কুৱেশ্যন চাই যাব পাৰে ধৰক এইবিলাক ডিষ্ট্ৰিক্টৰ ওপৰতে যে প্ৰশ্ন আহিব এনেকুৱা নহয় এতিয়াতো ক'ব নোৱাৰি কি চাব আপোনালোকে যদি মোক সোধে আপোনালোকে কি চাব আপোনালোকে হয় নিজৰটো পাৰ্চনেল ডিটেইলছ কেনেকৈ নিজক উপস্থাপন কৰিব এই কথাখিনিতো চাবয়ে নিজৰ কথাখিনি তাৰ উপৰিঞ্চি আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টৰ খবৰ কাৰেণ্ট এফেয়াৰ্চ এই সকলো চাই যাব লাগিব যাতে নিজৰ ডিষ্ট্ৰিক্টৰ কিবা এটা যদি কাৰোবাক প্ৰশ্ন সুধি দিয়ে যাতে আপোনালোকে উত্তৰসমূহ দিব পাৰে তাৰে এক প্ৰচেষ্টা হিচাপেহে আমি এই ডিষ্ট্ৰিক্টৰ ভিডিঅ'সমূহ লৈ আনিছোঁ আৰু সাক্ষৰতাৰ হাৰ হৈছে বিশ্বনাথ জিলাৰ ছিক্সটি ফ'ৰ পইণ্ট চেভেন টু পাৰ্চেণ্ট যাৰ পুৰুষ ছেভেণ্টি ওৱান পইণ্ট ছেভেণ্টি চেভেন থ্ৰী পাৰ্চেণ্ট আৰু মহিলা হৈছে ফিফটি চেভেন পইণ্ট ফ'ৰ এইট পাৰ্চেণ্ট আৰু বৰ্তমান উপায়ুক্তগৰাকীৰ নাম সুধিব পাৰে আপোনালোকক শ্ৰীমুনীন্দ্ৰনাথ গেটে হয় এ চি এছ এইবাৰ আহিছোঁ আমি বজালী ডিষ্ট্ৰিকৰ ওপৰত লৈ আনিছোঁ আপোনালোকলৈ বজালী জিলাও নতুনকৈ গঠন হোৱা এখন জিলা দুহেজাৰ একৈছ চনৰ দহ ফেব্ৰুৱাৰীত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে বজালীক এখন পূৰ্ণ জিলা হিচাপে উদ্বোধন কৰে আৰু এইখন হৈছে আমাৰ পঁয়ত্ৰিছখন জিলাৰ চৌত্ৰিছ নম্বৰৰ ডিষ্ট্ৰিক্ট থাৰ্টি ফ'ৰ্থ ডিষ্ট্ৰিক্ট অফ আছাম আৰু বজালী জিলাৰ সদৰ হৈছে পাঠশালা আৰু পাঠশালাৰ সাধাৰণতে উল্লেখযোগ্য ঠাই হৈছে মদন ৰৌতা নগৰ গতিকে বহুতে পাঠশালাৰ মদন ৰৌতা নগৰখনকেই সদৰ হিচাপে মানি লয় আৰু মহকুমা হৈছে বজালী আৰু বজালীৰ মহকুমাৰ সদৰ হৈছে পাঠশালা এইকেইটা আপোনালোকে মনত ৰাখিব উপায়ুক্ত হৈছে শ্ৰীমতী কাবেৰী বৰকাকতি এখেতো এ চি এছ বিষয়া হয় আৰু আপোনালোকে জানিব লগা কথা হৈছে বজালী কলেজক ভট্টদেৱ বিশ্ববিদ্যালয় নামেৰে দুহেজাৰ ঊনৈছ চনত স্থাপন কৰা হয় ইয়াৰ আপোনালোকৰ উল্লেখযোগ্য ব্যক্তি হৈছে ভট্টদেৱ অসমীয়া গদ্য সাহিত্যৰ জনক তেওঁ এই বজালী জিলাতে যিহেতু জন্মগ্ৰহণ কৰিছিল গতিকে তেওঁক সন্মান জনাই তেওঁৰ নামেৰেই তেতিয়া অবিভক্ত বৰপেটা জিলা আছিলে গতিকে এই বজালী যিটো ঠাই আটাইতকৈ সন্মানীয় ব্যক্তি বা আটাইতকৈ উল্লেখযোগ্য মহান পুৰুষ হৈছে ভট্টদেৱ তেওঁৰ নামেৰে বজালী কলেজক ভট্টদেৱ বিশ্ববিদ্যালয় নামেৰে নামাংকিত কৰা হয় আৰু ইয়াৰ আপোনালোকে যদি সমষ্টি চাই তেন্তে ফৰ্টি ওৱান নং ভৱানীপুৰ আৰু যিটো পাটাচাৰকুছি সমষ্টি এই দুটা সমষ্টি বিধানসভাৰ সমষ্টি হয় আগতে বৰপেটাৰ লগত আছিলে এতিয়া বজালী ডিষ্ট্ৰিকৰ হৈ গৈছে আৰু উল্লেখযোগ্য ঠাই হৈছে পাঠশালা ভৱানীপুৰ পাটাচাৰকুছি সৰুপেটা কালিবাৰী থান পৰহৰেশ্বৰ দেৱালয় পৰহৰেশ্বৰ দেৱালয় এইকেই এইকেইখন হৈছে উল্লেখযোগ্য ঠাই নৈ উপনৈ হৈছে কালডিয়া পল্লা পহুমৰা ইত্যাদি আৰু নৃত্যৰ ক্ষেত্ৰত দেওধানী নৃত্য দেৱদাসী নৃত্য ইত্যাদি ইয়াত খুব বহুলভাৱে প্ৰচলন হোৱা দেখা যায় আৰু এটা আপোনালোকে দৰকাৰী কথা হৈছে আমাৰ অসমৰ আগশাৰীৰ যি ভ্ৰাম্যমান দল আছে সেই ভ্ৰাম্যমান দলসমূহৰ উৎপত্তিস্থল পাঠশালা হয় আৰু এই পাঠশালা এখন উল্লেখযোগ্য ঠাই হৈছে উল্লেখযোগ্য ঠাই বজালী জিলাৰ আৰু সাধাৰণতে পাঠশালাক আমি জানো যেতিয়া মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী এইচ এছ এল চি বা আমাৰ হায়াৰ ছেকেণ্ডেৰী হওক সাধাৰণতে টপ ৰেংক যেতিয়া কৰে পাঠশালাৰ নাম আমি শুনিবলৈ পাওঁ শিক্ষিত ল'ৰা ছোৱালী সৃষ্টি কৰাটো পাঠশালাৰ এক বিশেষ ভূমিকা গ্ৰহণ কৰি আছে পাঠশালাই বজালী ডিষ্ট্ৰিকক এক সুকীয়া স্থান দি আহিছে বিভিন্ন ধৰণৰ মেধাৱী ছাত্ৰ ছাত্ৰী এই পাঠশালাৰ পৰাই প্ৰতি বছৰে ওলাই আছে গতিকে সেইবাবেও পাঠশালা জনা যায় যথেষ্ট শিক্ষাৰ ক্ষেত্ৰত আগবঢ়া ঠাই আৰু কহিনুৰ থিয়েটাৰ আবাহন আৰু ৰাজমুকুট থিয়েটাৰ পাঠশালাৰ ভ্ৰাম্যমান দল হয় পাঠশালাৰে মূল অৰিজিন অৰিজিন হৈছে পাঠশালা আৰু নটৰাজ থিয়েটাৰ থিয়েটাৰ দ্য ফাৰ্ষ্ট মোবাইল থিয়েটাৰ অৱ আছাম অৰিজিনেটেড অৰিজিনেটেড ইন পাঠশালা প্ৰথমটো অসমৰ ভ্ৰাম্যমান দল নটৰাজ থিয়েটাৰ দল পাঠশালাৰ পৰাই উৎপত্তি হৈছিল সেইটো আপোনালোকে জানিব লগা কথা আৰু যথেষ্ট আছে মই যিহেতু বহু পলম হৈ যাব আপোনালোকৰ সকলো ডিষ্ট্ৰিকৰ ওপৰত মই ভিডিঅ' দিব লাগিব যিহেতু যথেষ্ট সময় লয় এই ডাটাখিনি মই গৌণ ডাটা দিলেও মইতো সেইখিনি যুগুত কৰিব লাগিব লিখিব লাগিব গতিকে যথেষ্ট সময় লয় বাবে মই একদম চালি জাৰি আপোনালোকক দিব নোৱাৰোঁ কিন্তু সংক্ষেপে যিকেইটা আপোনালোকে প্ৰধান মৌলিকভাৱে জানিব লগা কথা সেইকেইটাকে আপোনালোকলৈ লৈ আনিছোঁ যিহেতু বেছি টান প্ৰস্ত নুশুধে গ্ৰেট ফ'ৰত গতিকে আপোনালোকে প্ৰাথমিক কথাবিলাক সুধিলে যাতে উজুতি নাখায় তাৰ বাবে আপোনালোকক সৰু সৰু কথাবিলাকেই আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আৰু যিহেতু পঁয়ত্ৰিছখন জিলা দিব লাগিব পাঁচ ন পাঁচখন হৈছেহে গতিকে মই সৰু সৰুকৈ আপোনালোকলৈ বনাই আনিছোঁ বঙাইগাঁও জিলা এইবাৰ আমি চাম বঙাইগাঁও জিলাৰ সদৰ হৈছে বঙাইগাঁও আৰু মহকুমা তিনিটা বঙাইগাঁও উত্তৰ হালমৰা আৰু মানিকপুৰ নৈ উপনৈৰ ভিতৰত মানাহ চম্পাৱতী আই তুনিয়া কইজা ইত্যাদি হৈছে প্ৰধান নৈ উপনৈ আৰু বিলৰ ভিতৰত বঙাইগাঁও জিলাৰ উল্লেখযোগ্য বিল হৈছে দলনি তামৰঙা কনৰা ইত্যাদি জাহাজঘাট যোগীগোপা আৰু বঙাইগাঁও জিলাৰ যোগীগোপা আৰু গোৱালপাৰাৰ পঞ্চৰত্নৰ মাজত নৰনাৰায়ণ হেতু তৃতীয়খন দলং ব্ৰহ্মপুত্ৰ নদীত পাৰত অৱস্থিত গতিকে এইটো আপোনালোকক সুধিব পাৰে আপোনালোকে নৰনাৰায়ণ সেতুৰ ওপৰত চাই যাব আছাম ইয়েৰ বুকত ভালকৈ দিয়া আছে কিমান কিলোমিটাৰ দীঘল সেইখিনি মই ডিটেইলছ নকওঁ কিন্তু আপোনালোকে চাই যাব কথাখিনি মনত পেলাই দিবৰ বাবে পইণ্টকেইটা লৈ আনিছোঁ কোনকেইটা বস্তু আপোনালোকে চাব লাগিব নগৰৰ ভিতৰত অভয়াপুৰী দেৱদাৰুগছ খুব পোৱা যায় অভয়াপুৰীত আৰু বঙাইগাঁও এইখনো হৈছে নগৰ চুবুৰীয়া ৰাষ্ট্ৰৰ ভিতৰত ভূটান মই আগৰ ভিডিঅ'টো কৈছিলোৱেই যে ভূটানৰ প্ৰধানমন্ত্ৰী কোন ভূটানৰ কাৰেঞ্চি কি বা ভূটানৰ ৰাষ্ট্ৰীয় খেল ইত্যাদি ভূটানৰ ওপৰত যি যি সৰু প্ৰশ্ন হ'ব পাৰে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আপোনালোকে চাব এইটোৰ লগত লিংক লগাই আপোনাক প্ৰথমতে সুধিব ধৰক ভূটানৰ তোমাৰ জিলাৰ ওচৰত থকা চুবুৰীয়া ৰাষ্ট্ৰখনৰ নাম কি সেইটো সুধি দিব তাৰপিছত আপোনাক লাহে ধীৰে ভূটানৰ ওপৰত সুধি দিব আৰু পৰ্যটনস্থল মা বাঘেশ্বৰী মন্দিৰ একাউনখন শক্তিপীঠ শক্তিপীঠৰ এখন হয় আৰু কেইটামান পইণ্ট আছে সেইকেইটা হৈছে পৰ্যটনস্থলৰ ভিতৰত মা বাঘেশ্বৰী মন্দিৰৰ লগতে শ্ৰীসূৰ্য পাহাৰো ওচৰতে অৱস্থিত বঙাইগাঁও জিলাৰ আৰু গোৱালপাৰা জিলাত মূলতঃ অৱস্থিত শ্ৰীসূৰ্য পাহাৰ আপোনালোকে সেইটো কথাও চাই যাব পাৰে শ্ৰীসূৰ্য পাহাৰৰ ওপৰত আৰু বঙাইগাঁও এটা হৈছে প্ৰধান তেল শোধনাগাৰ বাবে বিখ্যাত অসমৰ যি আমাৰ তেল শোধনাগাৰ আছে তাৰ ভিতৰত বঙাইগাঁও জিলাৰ তেল শোধনাগাৰটো যথেষ্ট গুৰুত্বপূৰ্ণ অসমৰ বাবে আৰু যিটো ঊনৈছশ চৌসত্তৰ চনৰ বিছ ফেব্ৰুৱাৰীত উদ্বোধন কৰা হয় আৰু বৰ্তমান বঙাইগাঁও জিলাৰ উপায়ুক্ত হৈছে শ্ৰীনৱদ্বীপ পাঠক গতিকে বন্ধুসকল আজি আমি এই তিনিখন ডিষ্ট্ৰিক্টৰ ওপৰত লৈ আনিলোঁ আৰু আজি যিমান পাৰোঁ প্ৰায় দহখনমান দহ পোন্ধৰখনমান আজি আমি ডিষ্ট্ৰিক্ট দিবলৈ চেষ্টা কৰিম আৰু কালিলৈ ভিতৰত আপোনালোকৰ ডিষ্ট্ৰিক্টসমূহ কমপ্লিট কৰিম তাৰপিছত গ্ৰেড ফ'ৰৰ বাবে আপোনালোকে আৰু অত্যাধিক তথ্য দিবলৈ চেষ্টা কৰিম কেনেধৰণে আপোনালোকে প্ৰিপেৰেশ্যন কৰিব বা আপোনালোকক পাৰিলে মই ডেম' ভিডিঅ' কেইটামানো দিবলৈ চেষ্টা কৰিম কেনেধৰণে উত্তৰসমূহ দিব গতিকে যিসকলে আমাৰ চেনেলটো নতুনকৈ চাই আছে বিভিন্ন ধৰণৰ কেৱল যে গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ সম্পৰ্কীয় নহয় বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সাম ৰিলে ৰিলেটেড তথ্য আগতীয়াকৈ পাই থাকিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইবৰ কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি ভিডিঅ' আপলোড কৰিলে আপোনালোকে আগতীয়াকৈ ন'টিফিকেশ্যন পাই যাব পাৰে পুনৰ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ এৰিছোঁ ধন্যবাদ জয় আয়